नमस्कार सप्ताहजोरा विरतर अंत जे सी सर संबद परिक्रमार स्टुडियो मैं चम्पक डेका प्रथम चाहक आज संबद शुराम प्राप्य धनर पर वंचित नगाव कागज कलर बह जोगानकारी शिक्षक अबिहने चलिसे विद्यालय पाठदान वंचित कण कण छात्र छात्री और जागृत महाविद्यालय राष्ट्रीय पर्यायर आलोचना चक्र सम्पन्न जागृतस्थित नगाव कागज कल तो जोनी माह धरी बाह जोगानकारी शताधिक व्यवसायिक प्राप्य धन आदाय निदियात क्षुब्ध हो पड़े बाह व्यवसायी एलो शनिवार कागज कल तो द्वितीय प्रवेशद्वार व्यवसायी एक अभावन सृष्टि कर जागृतस्थित नगाव कागज कल तो कागज उत्पादन प्रयोजन हुआ केचामाल बाह दैनन्दिन राज्य विभिन्न प्रान बाह जोगानकारी ठेकेदारे जोगान धरी आहिछे जदिओ नगाव कागज कल कर्तृपक्षय तीनी माह धरी कलटोत जोगान धरा बाहर मूल्य निदियात तीव्र क्षोभर सम्मुखीन होइछे कल कर्तृपक्ष शनिवार एक सन्दर्भ राज्य विभिन्न प्रान बाहर शताधिक जोगानकारी ठेकेदारे कलटोर द्वितीय गेट तो अवस्थान कर अति शीघ्र प्राप्य धन आदाय दीबले दाबी जनाय उत्तेजित बाह जोगानकारी एक सन्दर्भ कलटोर एकांश विषय धन दाबी कर अभियोग कर कलटोर द्वितीय गेट तो बंध कर दिए तीन बजा उठी जाओ गाड़ी खाली कर पार आठटा बजाले हिसाब से देरी हो गए गाड़ी दौड़ा आँ कि रिक्स लो पहाड़ इन हाई लोड गाड़ी तो पहाड़ पर रिक्स लो आई पे इतना छा बजा शुना पा गाड़ी खाली नब यह के हम उल्लेख्य कलटो दैनिक प्रयोजन हुआ प्राय एहजार मेट्रिक टन बाह राज्य कार्बि आंगलंग धेमाजी लखीमपुर जोरहाट गोलाघाट धुबुरी बंगागव स्थानीय जागिरदुर उपरी मेघालय पर जोगान धरा बाहर प्राप्य धन प्रतिमाहे आदाय दियार नियम किन्तु कलटोर एकांश दुर्नीतिग्रस्त विषय कर्मचारिये एक नियम उल्लंघन करि जो तीन माहे जोगान धरा बाहर मूल्य आदाय दियार परिप्रेक्षित बाह जोगानकारी व्यवसायीसकलर लगते प्रतिखन ट्राकर कर्मचारिये सीमाहीन दुर्योगर सम्मुखीन होबलगिया होइछे ड्राइवर एटा दिन भर गाड़ी चला बेचारा पा एश टका दुश टका सी एतिया गाड़ी खाली करें डेढ़श दुश टका बोतल कौर जोगान धरव गाँव भाग खुआ पैसा नाथा सही मानुजनक जो डिमांड कर गाड़ी सोमाय दिया हम 500 टका लगे कौर दी बेचारा तीन माह जो पेमेंट दी पर ना कि कोटी टका लगन कन्ट्रेक्टर काम नामी से अथच माहे माहे जीवन सेलारी आसे जीवन हेरी आसे बस्तुवी ठीक आसे कि बाहर क्षेत्र जी दी मूल मानने मेल चलिए जी मूल उत्पादन बस्तु सीटते पेमेंट ना डिक्लेयर दी आसे जो पेमेंट ना बी क्यों जाननी दी बंद कर दिय मन विभिन्न समय बाह व्यवसायी कल कर्तृपक्षर द्वारा हाराशास्ति अहर परिप्रेक्षित अति शीघ्र बाहर प्राप्य धन आदाय दीबले दाबी जनाइछे राज्य शिक्षामंत्री डॉक्टर हिमंत विश्व शर्मा शिक्षा खंडत विभिन्न समय संस्कार अनार कथा विभिन्न सभाय समितिये कै आहिछे जदिओ एतियाओ शिक्षक अभाव एकांश विद्यालय छात्र छात्रीये प्रकृत शिक्षा ग्रहण वंचित एक क्षेत्र जागिरदर माजमजिया थका एन प्राथमिक विद्यालय कथा कबा शिक्षक अबिहने चलिसे विद्यालय पाठदान वंचित कण कण छात्र छात्री एक 37 नम्बर राष्ट्रीय घाईपथर गाते लगे थका विष्णुराभा स्मृति प्राथमिक विद्यालय मायंग शिक्षा खंडर अंतर्गत सर्वशिक्षा अभियान अधीन चला उक्त प्राथमिक विद्यालय मोट छात्र छात्री संख्या 350 जन प्राथमिक शिक्षा व्यवस्था कमन श्रेणी पंचम श्रेणी थका एक विद्यालय मोट श्रेणी छटा कि परितापर विषय जो 350 जन छात्र छात्री छटा श्रेणी विभक्त शिक्षार्थीक पाठदान विद्यालय शिक्षय मात्र दुगी फल छटा श्रेणी दुगी शिक्षय पाठदान कर क्षेत्र भीषण समस्या सृष्टि दूटा श्रेणीकोठा दुगी शिक्षय पाठदान थार समय आन चार श्रेणीकोठा पाठदान वंचित है शिक्षार्थी आमार स्कूल दुजनी बैदे आज बेलेग क्लास बेलेगत क्लास कर क्लास तो एने खाली थके बेसि असुविधा है बैदे ना कारण बैदे बेलेग क्लास क्लास कर मैं बहि
মন কৰিবলগীয়া যে ৰাজ্যত সম্প্ৰতি চলি থকা সৰ্বশিক্ষা অভিযান মিছনত বিভিন্ন আঁচনি যুগুত কৰা হৈছে যদিও কণ কণ ছাত্ৰ-ছাত্ৰীসকলক প্ৰকৃত প্ৰাথমিক শিক্ষা প্ৰদানৰ পৰা বঞ্চিত কৰাত স্বাভাৱিকতেই ক্ষুব্ধ হৈ পৰিছে একাংশ অভিভাৱক একেদৰে বিদ্যালয়খনত নিতৌ সমস্যাৰ সন্মুখীন হৈ থকা প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে জি এছ চি চি সংবাদক কলে এনেদৰে আজি 96ৰ পৰা এই 2012 চনলৈকে এতিয়ালৈকে আমি বিভাগৰ ফালৰ পৰা শিক্ষক আমি নিযুক্তি পোৱা নাই আৰু এই দুগৰাকীয়ে আমি 5-6টা শ্ৰেণী আজি কিমান কষ্টৰে যে চলাই আছোঁ এইটো আপোনালোকে নিজে আহি দেখি গম পাব যে আমি কেনেকুৱা পৰিস্থিতিত আমি এই স্কুল কৰি আছোঁ পঞ্চমমান শ্ৰেণীটো আমাৰ এল পি প্ৰাথমিক বিদ্যালয়ত যেতিয়া যোগদান কৰি দিলে আমাৰ এজন শিক্ষক ফাইভ পঞ্চম শ্ৰেণীটোৰ কাৰণে ইমান অসুবিধা হৈছে আৰু ছাবজেক্ট আছে আপোনাৰ 5টাকৈ এই 5টাকৈ শ্ৰেণী এজনী দুজন শিক্ষকে 6টা শ্ৰেণী কেনেকৈ যে আমি পৰিচালনা কৰিছোঁ এইটো বিভাগে যাতে এই আমাৰ এই স্কুলখনৰ বিষয়টো চাই তাৰ কাৰণে চৰকাৰৰ ওচৰত মোৰ অনুৰোধ থাকিল এনে প্ৰেক্ষাপটত শিক্ষা সংস্কাৰৰ জয়গান গোৱা শিক্ষামন্ত্ৰীগৰাকীয়ে শিক্ষকৰ অভাৱত পাঠদানৰ পৰা বঞ্চিত হৈ থকা এনে বিদ্যালয়সমূহৰ ক্ষেত্ৰত কেনে পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব জাগৃত মহাবিদ্যালয়ত যোৱা 3 ফেব্ৰুৱাৰীৰ পৰা 2 দিনীয়াকৈ অনুষ্ঠিত হৈ যায় ৰাষ্ট্ৰীয় পৰ্যায়ৰ এখন আলোচনা চক্ৰ বিশ্ববিদ্যালয় অনুদান আয়োগৰ সৌজন্যত জাগৃত মহাবিদ্যালয়ৰ অৰ্থনীতি বিজ্ঞান বিভাগৰ সহযোগত আয়োজিত এই আলোচনা চক্ৰৰ মূল বিষয়বস্তু আছিল অসমৰ অৰ্থনৈতিক উন্নয়নৰ আন্তঃগাঁথনি ইয়াৰ সমস্যা আৰু সম্ভাৱনা বিশ্ববিদ্যালয় অনুদান আয়োগৰ অৰ্থ সাহায্যত জাগৃত মহাবিদ্যালয়ৰ অৰ্থনীতি বিভাগৰ উদ্যোগত আৰু এন বি আই আৰ টিৰ জাগৃত শাখাৰ সহযোগত যোৱা 3 আৰু 4 ফেব্ৰুৱাৰীৰ 2 দিনীয়াকৈ এখন ৰাষ্ট্ৰীয় পৰ্যায়ৰ আলোচনা চক্ৰ অনুষ্ঠিত হৈ যায় অসমৰ অৰ্থনৈতিক উন্নয়নৰ বাবে আন্তঃগাঁথনি সমস্যা আৰু সম্ভাৱনীয়তা শিৰোনামেৰে অনুষ্ঠিত হৈ যোৱা আলোচনা চক্ৰখনি অসমৰ বিভিন্ন মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ উপৰিও চুবুৰীয়া মেঘালয় আৰু মণিপুৰৰ পৰা অহা গৱেষক প্ৰতিনিধি তথা সমল ব্যক্তিৰ উপস্থিতিত আলোচনা চক্ৰৰ সময়ছোৱাত মহাবিদ্যালয়খনত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয় প্ৰথম দিনা পুৱা 9 বজাত সৰস্বতী বন্দনৰে আৰম্ভ হোৱা আদৰণি অনুষ্ঠানত আদৰণি ভাষণ পাঠ কৰে মহাবিদ্যালয়খনৰ নৱনিযুক্ত অধ্যক্ষ ডক্টৰ ভৱেন চন্দ্ৰ নেউকে সমগ্র আলোচনা চক্রত 35খন পেপার গবেষণা পত্র আহিছে এই 35খন পেপার আমি 3টা সেশনত ভাগ করে দিছিল আর আজি তারে ফার্স্ট সেশনটো ইতিমধ্যে শেষ হৈছে আমি আশা কৰিছো ইয়াৰ পৰা আমি খুব পজিটিভ ফ্রুটফুল রেজাল্ট পাম বিভিন্ন পেপার প্রেজেন্টারে বিভিন্ন বিষয়ত পেপার প্রেজেন্ট কৰিছে তেওঁলোকৰ লগত পারদর্শী চেয়ারম্যান আছে তেখেতসকলৰ লগতে আমি সকলোৱে এটা কনক্লুজনত আহিবলৈ নিশ্চয় সক্ষম হ'ম আৰু এই কনক্লুজনবোৰে মই ভাবোঁ আমাৰ সমগ্ৰ অসমকে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত এটা নতুন দিশ দিব বুলি মই আশা কৰিছোঁ আদৰণি অনুষ্ঠানত মণিপুৰৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ অৰ্থনীতি বিভাগৰ মুৰব্বী তথা বিশ্ববিদ্যালয় আই কিউ এ চিৰ সমন্বয়ক ডক্টৰ ই বিজয় সিঙে মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি সমাজ তথা দেশৰ অৰ্থনৈতিক উন্নয়নৰ বাবে আন্তঃগাঁথনিৰ গুৰুত্বৰ বিষয়ে এক সময়োপযোগী ভাষণ প্ৰদান কৰে ডেভেলপমেণ্ট ওয়াইজ দ্য নর্থ ইষ্টার্ন ডিভিশন ভিজন 2020 কারেক্টলি ডায়াগনোজ দ্য ক্রিটিক্যাল রোল অফ ইনফ্রাস্ট্রাকচার বাই নোটিং দ্যাট দ্য সিঙ্গল বিগেস্ট কনস্ট্রেইন টু অ্যাক্সিলারেটেড গ্রোথ ইজ ওল্ড ইনফ্রাস্ট্রাকচার এফেক্টিং রোড কানেক্টিভিটি রেল কানেক্টিভিটি তেওঁ কয় যে আন্তঃগাঁথনি উন্নয়নৰ নামত আবণ্টিত ধনৰাশিৰ সঠিক প্ৰয়োগ হৈছে নে নাই তাক নিৰ্ধাৰণ কৰিব পৰা ব্যৱস্থাৰ জৰিয়তে জৰীপ কৰিব পাৰিলেহে উন্নয়নৰ প্ৰকৃত ছবিখন ৰাইজে প্ৰত্যক্ষ কৰিব লগতে প্ৰসংগক্ৰমে তেওঁ কয় যে সাম্প্ৰতিক সময়ত ৰাজনীতিৰ পথাৰত ক্ৰমান্বয়ে খোজ পেলাবলৈ লোৱা ব্যক্তিসকলৰ ভিতৰত পুটিপুটিসকলৰ প্ৰকৃত অৱস্থাৰ আচল ৰহস্যৰ উমান পোৱা যাব কাৰণ ইতিমধ্যে সম্পন্ন হোৱা মণিপুৰ নিৰ্বাচনত পুটিপুটি প্ৰাৰ্থীৰ ভিৰ দেখি সচেতন মহল চিন্তিত হৈ পৰিছে মহাবিদ্যালয়খনৰ অধ্যাপিকা ৰঞ্জু গগৈ শ্ৰুতিয়ে আদৰা অনুষ্ঠানত আলোচনা চক্ৰৰ আহ্বায়ক ডক্টৰ পুৰুষোত্তম ভাণ্ডাৰীয়ে উদ্বোধনী ভাষণত বিষয়বস্তুৰ গুৰুত্ব সম্পৰ্কে প্ৰতিনিধিবৰ্গক অৱগত কৰে আলোচনা চক্ৰখনত মুঠ 3টা কাৰিকৰী শাখাত সৰ্বমুঠ 29খন গৱেষণা পত্ৰ বিভিন্ন গৱেষকে পাঠ কৰে আলোচনা চক্ৰত অৰ্থনীতি ৰাজনীতি শিক্ষা বাণিজ্য বিভাগৰ উপৰি পদাৰ্থ আৰু ৰসায়ন বিজ্ঞান বিভাগৰ গৱেষক প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে মহাবিদ্যালয়খনৰ পৰিচালনা সমিতিৰ অধ্যক্ষ ডক্টৰ এ ৰহমানে সভাপতিত্ব কৰা অনুষ্ঠানত মৰিগাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ হৰকৃষ্ণ দেৱ শৰ্মা সমাজকৰ্মী নন্দলাল উপাধ্যায় উপাধ্যক্ষ উৎপলমণি ফুকনেও ভাষণ প্ৰদান কৰে আনহাতে আলোচনা চক্ৰৰ দ্বিতীয় দিনা দ্বিতীয় আৰু তৃতীয় কাৰিকৰী শাখা সঞ্চালক হিচাপে উপস্থিত থাকে ক্ৰমে কটন মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ তথা অৰ্থনীতিবিদ ডক্টৰ দিলীপ কুমাৰ বৰুৱা আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ অৰ্থনীতি বিভাগৰ সহকাৰী অধ্যাপক ডক্টৰ ৰাতুল মহন্ত বহুতবিলাক আলোচনা চক্ৰ দেখিছোঁ
য'ত যিখিনি ক'ব লাগে কৈ দিয়া যায় আৰু পিছত আলোচনা একো নহয়, প্ৰশ্ন উত্থাপিত নহয়, উত্তৰ দিয়া নহয়। ইয়াত কিন্তু সেইটো মই দেখা নাই, ইয়াত বৰ ভাল লাগিছে সেইকাৰণে। আৰু কাৰণ তেনেকৈ মতৰ বিনিময় হ'লেহে আচলতে প্ৰকৃত তথ্য উদ্ঘাটন হ'ব পাৰে আৰু তাৰ পৰা আমি ভাল আঁচনিও যুগুত কৰিব পাৰোঁ। কাৰণ কেৱল তাত্ত্বিক জ্ঞানটোৱে সকলো নহয়, সেই তত্ত্বৰ লগত যিটো চলি আছে, ক্ষেত্ৰভিত্তিক যিবোৰ কথা হৈ আছে, সেইবিলাকৰ এটা সম্পৰ্ক স্থাপিত হ'লে সেই বিষয়টো অধিক মনোগ্ৰাহী হয় আৰু অধিক ফলপ্ৰসূ হয়। পূৰ্বৰ পৰম্পৰা অনুসৰি এইবাৰো ধৰমতুলস্থিত শ্ৰী শ্ৰী বিষ্ণু মন্দিৰ প্ৰাংগণত মঙলবাৰৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হয় বিষ্ণু মহোৎসৱ। মাঘী পূৰ্ণিমাৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা এই উৎসৱত বিভিন্ন প্ৰান্তৰ পৰা সহস্ৰাধিক ভক্তপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰে। জাগিৰোডৰ সমীপৱৰ্তী ঐতিহ্যমণ্ডিত ধৰমতুল সাৰ্বজনীন শ্ৰী শ্ৰী বিষ্ণু মন্দিৰ প্ৰাংগণত মন্দিৰৰ ত্ৰিবিংশতিতম মাঘী পূৰ্ণিমাৰ লগত সংগতি ৰাখি উদযাপন কৰা বিষ্ণু মহোৎসৱত বিশ্ব শান্তিৰ বাবে বিভিন্ন ধৰ্মীয় কাৰ্যসূচী অনুষ্ঠিত কৰা হয়। শ্ৰী শ্ৰী বিষ্ণু মন্দিৰ পৰিচালনা সমিতিৰ উদ্যোগত আয়োজিত এই উৎসৱত প্ৰথম দিনা পুৱাৰ ভাগত উষা কীৰ্তন, জলোত্তোলন, বন্তি প্ৰজ্বলন, খোল প্ৰসংগ আদি অনুষ্ঠিত হয়। ইয়াৰ পিছতে বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তপ্ৰাণ ৰাইজে বিষ্ণু দেৱতাক আৰাধনা কৰাৰ উদ্দেশ্যে ধূপ চাকি নৈবদ্যৰে পূজা অৰ্চনা কৰে। আনহাতে বৃহত্তৰ ধৰমতুল, বিষ্ণুপুৰ, বৰঘাট, শান্তিপুৰ আদি গাঁওসমূহৰ লগতে মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তবৃন্দই অখণ্ড ভাগৱত পাঠ অনুষ্ঠিত কৰাৰ লগতে নাম কীৰ্তনো অনুষ্ঠিত কৰে। উল্লেখযোগ্য যে উৎসৱ উপলক্ষে বিভিন্ন স্থানৰ পৰা অহা ভক্তসকলে মন্দিৰ প্ৰাংগণত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি কৰে। ধৰ্মধ্বজা উত্তোলন, তাৰপিছতেই ভাগৱত আৰম্ভ হয়। ভাগৱত, অখণ্ড ভাগৱত এই তিনিদিন মানে নিৰবিচ্ছিন্নভাৱে চলে আমাৰ ইয়াত। নাম কীৰ্তন তাৰ লগে লগে সম্পূৰ্ণৰূপে চলি থাকে আৰু তাৰ লগে লগে আমি গোটেই আমি চেষ্টা কৰিছোঁ আমাৰ এই কমিটিয়ে যাতে গোটেই বিশ্বই শান্তি পায় ইয়াৰ পৰা। এটি প্ৰতিভা, নাম শৰ্মিষ্ঠা প্ৰীতম। শাৰীৰিকভাৱে বাধাগ্ৰস্ত হ'লেও প্ৰতিভাই যেন বাধা নামানে। শৈশৱৰ পৰাই প্ৰীতমৰ প্ৰতি অগাধ আগ্ৰহ থকা শৰ্মিষ্ঠাই অতি কম বয়সতে আত্মকথাৰ দৰে গ্ৰন্থ লিখি প্ৰশংসিত হৈছে সাহিত্যপ্ৰেমীৰ পৰা। চাওঁ হওক শৰ্মিষ্ঠাৰ ওপৰত যুগুত আমাৰ এটা বিশেষ প্ৰতিবেদন। শৰ্মিষ্ঠা প্ৰীতম হয় নৱপ্ৰজন্মৰ সাহিত্যিকসকলৰ অন্যতম চিনাকি নাম হ'ল শৰ্মিষ্ঠা প্ৰীতম। নগাঁও জিলাৰ ৰহাৰ এগৰাকী প্ৰতিশ্ৰুতিসম্পন্ন লেখিকা হিচাপে অসমৰ সাহিত্য অনুৰাগীসকলৰ মাজত পৰিচিত হৈ পৰা শৰ্মিষ্ঠাই শাৰীৰিক প্ৰত্যাহ্বানকো নেওচি লিখি উলিয়াই আত্মকথা নামৰ গ্ৰন্থখন। ইতিমধ্যেই প্ৰকাশ পোৱা গ্ৰন্থখনৰ দুটা সংস্কৰণে অনেকজনক গ্ৰন্থখনৰ প্ৰতি আকৰ্ষিত কৰিছে। গুৱাহাটীৰ পাণবজাৰস্থিত আলিবাদ প্ৰকাশনে প্ৰকাশ কৰা শৰ্মিষ্ঠাৰ আত্মকথা সন্দৰ্ভত গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ অমৰজ্যোতি চৌধুৰীয়ে কৰা মন্তব্য অতি তাৎপৰ্যপূৰ্ণ। আত্মকথাৰ দ্বিতীয় সংস্কৰণত ডক্টৰ চৌধুৰীয়ে শৰ্মিষ্ঠা সন্দৰ্ভত কয় যে বিশ্বত বহুলভাৱে সমাদৃত এন ফ্ৰাংকৰ ডায়েৰীতকৈ শৰ্মিষ্ঠা প্ৰীতমৰ আত্মকথা সহস্ৰগুণে উজ্বলি উঠিছে। এই গ্ৰন্থ বিশুদ্ধ ৰূপত ইংৰাজীলৈ অনুবাদ হ'লে বিশ্বৰ মানুহৰ সৈতে হৃদয়ৰ সাঁকোৱা হৈ উঠিব। শৰ্মিষ্ঠাৰ গ্ৰন্থখন বিশ্বজনীন সাহসৰ অদম্য প্ৰতীক। তেওঁ লেখাত আছে লোক সংস্কৃতিৰ আধাৰ আৰু সমগ্ৰ অসমৰ ইচ্ছা আৰু আশা আকাংক্ষা। শৈশৱৰ পৰাই সাহিত্য সৃষ্টিৰ প্ৰেৰণাৰে উদ্বুদ্ধ হোৱা শৰ্মিষ্ঠাই চাব জানিছিল ডাৱৰ ভেদি, ভুমুকি মৰা বেলিৰ পোহৰ। তেওঁৰ আত্মকথাত সন্দেহাতীতভাৱেই ফুটি উঠিছে গছ, বন, লতা, চৰাই, ফুল, সেউজীয়া আদি প্ৰকৃতিৰ সমস্ত বিষয়বস্তু। বিদুষী তৰুণীগৰাকীয়ে এই সাহিত্যৰ মাজেৰে বিচাৰি পাইছে মুকলি আকাশ, আত্মীয় স্বজন, বন্ধু বান্ধৱ তথা সমাজৰ মানৱীয় প্ৰমূল্যবোধ। যোৱা শনিবাৰে জাগিৰোডৰ এক আত্মীয়ৰ ঘৰলৈ অহাৰ মুহূৰ্তত প্ৰতিভাসম্পন্ন শৰ্মিষ্ঠাই
নিজৰ সৃষ্টিৰাজি আৰু প্ৰেৰণাৰ উৎস সন্দৰ্ভত জেচিচি সংবাদক ক'লে এনেদৰে। প্ৰথমতে মোৰ জীৱন কথা লিখাৰ কথা ভবা নাছিলোঁ, ভাবিছিলোঁ যে সংকোচ অনুভৱ হৈছিল, ভাবিছিলোঁ মোৰ জীৱন কথা লিখিনো কি হ'ব, কোনেনো পঢ়িব। কিন্তু মোৰ বন্ধু প্ৰাঞ্জলে সদায় মোক কৈ থাকে যে তোমাৰ জীৱনটো এখন কালোত্তীৰ্ণ উপন্যাসৰ সমল। হোমেন বৰগোহাঁই ছাৰে মোলৈ ফোন কৰিছিলে, ফোন কৰি ক'লে যে তুমি তোমাৰ আত্মজীৱনী লিখা, আমাৰ অসমত ধাৰাবাহিকভাৱে প্ৰকাশ কৰিম। তাৰপিছৰ পৰা মই আৰু থমকি নৰলোঁ। মই ভাবোঁ নিজৰ ভিতৰৰ পৰা পোৱা প্ৰেৰণাটো আটাইতকৈ জৰুৰী। মানুহৰ মনৰ যিটো শক্তি, সেইটো মূলধন হিচাপে মই গণ্য কৰোঁ। আৰু তাৰপিছতে মই ক'ম যে পাঠকসকলৰ উৎসাহ আৰু প্ৰেৰণাই মোক এখন সোনকালে লিখি উলিওৱাত সহায় কৰিলে। উল্লেখযোগ্য যে শৰ্মিষ্ঠাৰ আত্মকথাৰ প্ৰথম সংস্কৰণ ডক্টৰ অমৰজ্যোতি চৌধুৰীয়ে আৰু দ্বিতীয় সংস্কৰণ সুসাহিত্যিক হোমেন বৰগোহাঁয়ে উন্মোচন কৰাৰ পাছত স্বাভাৱিকতেই জনপ্ৰিয় হৈ পৰা নৱপ্ৰতিভাৰ লেখিকাগৰাকীলৈ জেচিচি সংবাদৰ তৰফৰ পৰাও জনোৱা হ'ল সুবাসীষ। শৰ্মিষ্ঠাৰ সন্দৰ্ভত বিশিষ্ট সাহিত্যিক হোমেন বৰগোহাঁয়ে কৈছিল এষাৰ কথা, মানুহৰ অপৰাজয় ইচ্ছাশক্তি আৰু আধ্যাত্মিক শক্তিৰ অবিস্মৰণীয় দলিল হৈ ৰ'ব শৰ্মিষ্ঠাৰ আত্মজীৱনী। এতিয়া চাওঁ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। জীৱনৰ সজা উৰা মাৰি যায়, জীৱনৰ সজা উৰা মাৰি যায়। অলপতে ওড়িশার কটক চহৰত জাগীৰ নবোদয় জাতীয় বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ গীতৰ আধাৰত ৰচিত এখনি গীতি আলেখ্য পৰিৱেশন কৰি দৰ্শকৰ প্ৰশংসা লাভ কৰিবলৈ সক্ষম হৈছে। কটকৰ কলা বিকাশ কেন্দ্ৰ থিয়েটাৰ মুভমেণ্টৰ উদ্যোগত অনুষ্ঠিত হৈ যোৱা সৰ্বভাৰতীয় নাট আৰু নৃত্য প্ৰতিযোগিতাত ভাগ লৈ নবোদয় জাতীয় বিদ্যালয়খনৰ শিক্ষাৰ্থীসকলে যাযাৱৰ নামৰ আলেখ্যখনৰ বাবে শ্ৰেষ্ঠ প্ৰদৰ্শন বঁটা লাভ কৰে। অনিৰুদ্ধ ডেকাৰ ৰচিত আৰু ৰিজু কুমাৰ দত্তৰ দ্বাৰা পৰিচালিত উক্ত আলোক্যখনত পোৱালী দাস, অজুনাভ শইকীয়া, স্মৃতা ডেকা, বিতুপন বৰা, চয়নিকা পাটৰ, দীপান্তি দেৱী আদিয়ে অভিনয় কৰে। ঐতিহ্যমণ্ডিত জাগীৰোদ মহাবিদ্যালয়ৰ 2012 বৰ্ষৰ মহাবিদ্যালয় সপ্তাহ মঙলবাৰৰ পৰা অনুষ্ঠিত হয় মহাবিদ্যালয় চৌহদত। প্ৰথম দিনা পুৱা 10 বজাত এখন প্ৰীতি ভলীবল খেলৰ জৰিয়তে শুভাৰম্ভ হয় মহাবিদ্যালয় সপ্তাহ। এই ভলীবল খেলখনত অংশগ্ৰহণ কৰে মহাবিদ্যালয়খনৰ অধ্যক্ষৰ দল আৰু ছাত্ৰ একতা সভাৰ দলে। উত্তেজনাপূৰ্ণ খেলখনত বিজয় সাব্যস্ত হয় অধ্যক্ষৰ দলটো। বিজয়ী দলটোৱে ছাত্ৰ একতা সভাৰ দলটোক 25-17, 15-25 আৰু 25-18 ব্যৱধানত পৰাভূত কৰে। ইফালে মহাবিদ্যালয় সপ্তাহক লৈ এইকেইদিন মহাবিদ্যালয়খনত এক উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰিছে। আনহাতে জাগীৰোদ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বুধবাৰৰ পৰা অনুষ্ঠিত হৈছে বিদ্যালয় সপ্তাহ। বিদ্যালয়খনৰ অধ্যক্ষা টকা উত্তোলনেৰে শুভাৰম্ভ কৰা বিদ্যালয় সপ্তাহত বুধবাৰে পুৱাৰ ভাগত শিক্ষক শিক্ষয়িত্ৰী তথা ছাত্ৰ ছাত্ৰীসকলৰ উপস্থিতিত অলিম্পিক শিক্ষা প্ৰজ্বলন কৰে বিশিষ্ট খেলুৱৈ অন্ধৰু দাসে। ইয়াৰ পাছতে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়ৰ খেলপথাৰত এক মাৰ্চ পাষ্টত অংশগ্ৰহণ কৰে। বিভিন্ন সময়ত জাগীৰোদত অব্যাহত আছে চোৰৰ উপদ্ৰৱ। অকল গৃহস্থ অথবা ব্যৱসায় প্ৰতিষ্ঠান আদিতেই চোৰে চুৰি কাৰ্য কৰি ক্ষান্ত থকা নাই। শেহতীয়াকৈ জাগীৰোদ ৰেল ষ্টেচনতো টিকট কাটিবলৈ যোৱা ৰেল যাত্ৰীৰ মাজত প্ৰৱেশ কৰি যাত্ৰী এজনৰ পৰা 3000 টকা আৰু এখন ATM চুৰ কৰি নিয়ে। জাগীৰোদ খিলভাঙাৰ আব্দুল আলী আৰু হানিফ আলী বুলি চিনাক্ত হোৱা চোৰ দুটাক লগে লগে কৰায়ত্ত কৰি স্থানীয় ৰাইজে জাগীৰোদ ৰেল ষ্টেচনৰ GRPFক চমজাই দিয়ে আৰু চোৰ দুটাৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰি শাস্তিৰ দাবী জনায়। বেগ মাৰিছো, বেগ মাৰা ভুলি লৈ আহিছে, বেগ মাৰিছে।
এই ল'ৰাজনে পকেট মাৰি দিলে, প্ৰায় মানিবেগটোত 3,000 টকা আছিল আৰু এটিএম কাৰ্ড এখন আছিল। তাৰপিছত আমি ধৰি আনি যেতিয়া চেক কৰা হ'ল তাক, চেক কৰি এই আব্দুল নামৰ ল'ৰাজনৰ পকেটত মানিবেগটো পোৱা হয়। পোৱাৰ পিছতে মানিবেগটো পাই তাৰপৰা আমি আনি চুইচ কৰি লগে লগে আকৌ যিজন ল'ৰাৰ আছিল তাক আকৌ জিম্মাত দি দিয়া হয়। গ্ৰাম্য উন্নয়ন পৰিষদ অসমৰ সৌজন্যত নগাঁও কাগজখনৰ ৰাসায়নিকযুক্ত প্ৰদূষণৰ পৰা হোৱা বিভিন্ন বেমাৰ আজাৰ নিৰাময়ৰ উদ্দেশ্য আগত ৰাখি বিনামূলীয়া এক চিকিৎসা শিবিৰ অনুষ্ঠিত কৰে বুধবাৰে পালিগুৰিত। এই শিবিৰত ৰোগীসকলক স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে আল্ট্ৰাচাউণ্ড, বিনামূলীয়া ঔষধ আদিও প্ৰদান কৰা হয়। আজিৰ সংবাদ পৰিক্ৰমা ইমানতে সামৰিছোঁ। জাগীৰোড, মৰিগাঁও আৰু কাষৰীয়া বিভিন্ন অঞ্চলৰ বা বাতৰিলৈ আমি আপোনালোকৰ মাজলৈ আহোঁ প্ৰতি বুধবাৰে সন্ধ্যা আৰু বৃহস্পতিবাৰে পুৱা। গতিকে চাব নাপাহৰিব আপোনাৰ প্ৰিয় অনুষ্ঠান JCCৰ সংবাদ পৰিক্ৰমা। আপুনি লগ অন কৰিব পাৰে www.jccnewstv.com। ধন্যবাদ।